হ্যাপি টিচার ডে। হ্যালো ফ্রেন্ডস, কেমন আছো তোমরা? আশা করি খুব ভালো আছো। আজকে দেখতেই পাচ্ছ নিকেতনে আছি। আজকে শিক্ষক দিবস হিসাবে উৎসব পালন করা হবে, ফাংশন হবে। আমার মেয়েও পড়ে এই স্কুলেতে, তার জন্য চলে আসলাম সব গার্জেন মিলে। অনেক মজা করব আজকে। না, স্কুল লাইফের কথা খুব মনে পড়ছে জানো তো। জানি তোমাদেরও খুবই মনে পড়ছে ফেলে আসা দিনগুলোর কথা। এই 5 সেপ্টেম্বর দিনটা আসলেই সবারই খুবই খুবই মনে পড়ে। আজকে আমারও খুবই মনে পড়ছে। আমরাও এরকম নাচ গানে অংশগ্রহণ করতাম, আর টিচারদেরকে কেক কেটে খাওয়াতাম, অনেক আনন্দ ফুর্তি করতাম। তোমরাও এরকম করতে জানি। তার জন্য তো এই 5 সেপ্টেম্বরটা আসলে আমাদের মনে একটা আনন্দ ভাব চলে আসে। আর আসবে নাই বা কেন বলো তো? টিচাররা আমাদের জন্য কত কিছুই না করেছে। আর এত গরম দিয়েছে আজকে, কি বলবো, বসে থাকতে পারছি না একদমই। কি বলবো, এত গরম দিয়েছে আজকে। ও কি যেন বলছিলাম, আমাদের ভুলগুলো ধরিয়ে দেওয়ার থেকে আমাদের উপরে ওঠানোর জন্য অনেক আগ্রহ জাগাতো। যারা টিচারদের কথা মেনে চলেছে তারা তো সাকসেস হয়েছে, যারা মানেনি তারা এখন বুঝতে পারছে। সবাই আমরা সময় হারিয়েই বুঝতে পারি। তার জন্য মন খারাপের কোনো দরকার নেই। যার কপালে যতটুক হওয়ার অতটুক হবেই। আর আমাদের আসামিজ ভাষাতে বলা হয়, শিক্ষক এটা মোমবাতির দরে, যে নিজে পোহর লয় আনক পোহর দিয়া। সত্যি একটা মোমবাতির সাথেই টিচারদেরকে তুলনা করা হয়। যেরকম নিজে জ্বলে অন্যদেরকে আলো বিলাচ্ছে, ঠিক টিচারও সেরকমই, যেরকম নিজে আলো নিয়ে অন্যদেরকে আলো বিলাচ্ছে। তার জন্য বলছি, আমার তরফ থেকে সব টিচারদেরকে অনেক অনেক থ্যাঙ্কস। এখন আর আমি বক বক করছি না। তাহলে বন্ধুরা, তোমরা সম্পূর্ণ ভিডিওটা দেখতে থাকো। এখানে নাচ গান ফাংশন সবই হবে। তাহলে একদম ফার্স্ট থেকে লাস্ট অবধি দেখতে থাকো সম্পূর্ণ ভিডিওটা। তাহলে দেখো কি কি হচ্ছে। এখন আর বক বক করছি না, তাহলে দেখতে থাকো। সভাপতি তথা বিশিষ্ট সমাজসেবক মাননীয় ললিত সজ্জনগরিয়া তেখেতক এখন ফুলাম গামোচাৰে আদৰিব নিহাৰিকা বৰদলৈয়ে। সম্বোধনা কাৰ্যসূচী ইমানে আছে। পৰৱৰ্তী কাৰ্যসূচী সভাপতি ডাঙৰীয়াক আগবঢ়াই দিব বৰদলৈ। শিক্ষক দিৱসৰ আন্তৰিক ভৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি 5 সেপ্টেম্বৰ আমাৰ সকলোৰে বাবে এটি বিশেষ দিন, যিটো দিনত সেই মহান ব্যক্তিজন পৃথিৱীৰে পৰিচিত পবিত্ৰ পোচাক পুষ্পাঞ্জলি কৰিবলৈ জ্বলোৱা হ'ল। লাইন হৈ আহিব, শান্তি শৃংখলা বজাই ৰাখিব, হুলস্থুল কৰিব নালাগে। আৰু পুষ্পাঞ্জলি কৰাৰ লগতে যদি আচাৰ্য আচাৰ্যসকলে ভাবে তোমালোকে শ্ৰদ্ধা নিবেদন কৰিবলৈ উপহাৰ আনিছা, তেনেহ'লে মঞ্চত আহি ইয়াৰ পিছতেই সমবেত সংগীত হ'ব। গতিকে যিসকল ছাত্ৰ ছাত্ৰী সমবেত সংগীত পৰিৱেশন কৰিম বুলি ভাবিছে, তেখেতসকলক সাজু হৈ থাকিবৰ বাবে অনুৰোধ জনোৱা হ'ল। তো বন্ধুরা, এখানে টিচারদের জন্য কেক কাটা হচ্ছে, দেখতেই পাচ্ছ।
কেক কেটে নিয়েছে। সব টিচারদেরকে দেওয়া হচ্ছে কেক। তাহলে দেখতে থাকো। চতুৰ্থ শ্ৰেণীৰ ছাত্ৰ শ্ৰী ৰণক কুমাৰ বড়ো মঞ্চলৈ আহি শিক্ষক দিৱসৰ বিষয়ে এষাৰ ক'বলৈ অনুৰোধ কৰিলোঁ। আমাৰ এই নিকেতন প্ৰধান আচাৰ্য, প্ৰথমে মই মোৰ শ্ৰদ্ধাৰ আচাৰ্যসকলৰ লগতে বিশ্বৰ প্ৰতিগৰাকী শিক্ষক শিক্ষয়িত্ৰীলৈ শিক্ষক দিৱসৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰি মই মোৰ সমূহ বক্তব্য আৰম্ভ কৰিছোঁ। আজি এই পবিত্ৰ দিনটোত মোক ভাষাৰ ক'বলৈ সুযোগ বহুত ধন্যবাদ জনাইছোঁ। আজি 5 ছেপ্টেম্বৰ আৰু আমি সকলোৱে জানো যে প্ৰতি বছৰে 5 ছেপ্টেম্বৰ তাৰিখে সমগ্ৰ ভাৰতবৰ্ষতে শিক্ষক দিৱস হিচাপে পালন কৰা হয়। এই দিনটো শিক্ষকসকলৰ বাবে এটা গুৰুত্বপূৰ্ণ দিন। 5 ছেপ্টেম্বৰ হ'ল ভাৰতৰ প্ৰথম উপৰাষ্ট্ৰপতি তথা দ্বিতীয় ৰাষ্ট্ৰপতি ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণ দেৱৰ জন্মদিন। Good morning everyone, respected Pradhan Acharya, parents and all my dear friends. My name is Priti. Today is 5 September and we are celebrating Teachers Day. At first, I wish you all a very happy Teachers Day. Teachers Day is the birth anniversary of Dr. Sarvapalli Radhakrishnan. He was an excellent teacher, a great scholar and second president of India. Teachers are our real heroes and best friends. My dear teachers, we never forget you in our time. মই মোৰ শ্ৰদ্ধাৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ লগতে বিশ্বৰ প্ৰতিগৰাকী শিক্ষক শিক্ষয়িত্ৰীলৈ শিক্ষক দিৱসৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰি মই মোৰ সমূহ বক্তব্য আৰম্ভ কৰিছোঁ। আজি 5 ছেপ্টেম্বৰ আৰু আমি সকলোৱে জানো যে প্ৰতি বছৰে 5 ছেপ্টেম্বৰ তাৰিখে সমগ্ৰ ভাৰতবৰ্ষত শিক্ষক দিৱস হিচাপে পালন কৰা হয়। 5 ছেপ্টেম্বৰ হ'ল ভাৰতৰ প্ৰথম উপৰাষ্ট্ৰপতি তথা দ্বিতীয় ৰাষ্ট্ৰপতি ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণন দেৱৰ জন্মদিন। তেতিয়াৰ পৰাই এই 5 ছেপ্টেম্বৰ দিনটো শিক্ষক দিৱস ৰূপে পালন কৰি অহা হৈছে। 1962 চনৰ 5 ছেপ্টেম্বৰ তাৰিখে ভাৰতত প্ৰথম শিক্ষক দিৱস পালন কৰা হৈছিল। শিক্ষকসকলে এজন ব্যক্তি, এখন সমাজ আৰু দেশৰ ভৱিষ্যত গঢ় দিয়াত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে। শিক্ষক হ'ল আমাৰ জীৱনৰ সেইজন ব্যক্তি যিজনে আমাক সদায় উৎসাহিত কৰে। শিক্ষকসকলক মমবাতিৰ লগত তুলনা কৰা হৈছে, যিয়ে নিজে জ্বলি আনক পোহৰ দিয়ে। শিক্ষকসকল হ'ল জ্ঞান ভাণ্ডাৰ স্বৰূপ, যাৰ পৰা আমি জীৱন পথত আগুৱাই যাবলৈ প্ৰয়োজনীয় সকলো জ্ঞান আহৰণ কৰিব পাৰোঁ। গতিকে আমি সদায় আমাৰ শিক্ষকসকলৰ কথা মানি চলা আৰু সন্মান কৰা উচিত। ইয়াৰ পিছতে মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ নৱম শ্ৰেণীৰ ছাত্ৰ ৰাহুল দাস। নমস্কাৰ, মই আজি বাহিব যাবলৈ ওলাইছোঁ, গধূলি ক্ষমা কৰিব। শিক্ষক দিৱস হিচাপে পালন কৰা হয়। সেয়েহে মই বিশেষকৈ আৰু সকলো আচাৰ্য আছে থাকি মঞ্চত আসন গ্ৰহণ কৰিব জনালোঁ। তেওঁলোককো শীঘ্ৰেই দেখা দিবলৈ এতিয়া কবিতা আবৃত্তি
অনুষ্ঠিত হ'ব ছাত্ৰ ছাত্ৰীসকল তোমালোক সাজু হৈ থাকিব লাগিব কবিতা আবৃত্তিলৈ বুজাবলৈ ওলাইছোঁ নমস্কাৰ মই এটা কবিতা আবৃত্তি কৰিম কবিতাটোৰ নাম হ'ল মৌমাখি আৰু কুকুৰা মৌমাখিবোৰে কাম কৰি ফুৰে ফলে ফুলে উৰি ফুলৰ ৰস খাই গাই গুণগুণ ঘূৰাই হাই একো কাম নাই ভু ভু কৰি ঘূৰি থাকে পৰি খুন্দা খাই হয় গুণ নমস্কাৰ ধন্যবাদ থাকিল ইয়াৰ পিছতে মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ নমস্কাৰ মোৰ নাম কুমাৰ বড়ো মই শিক্ষাশ্ৰেণীত পঢ়ো মই নিকেতনখনৰ নাম শংকৰদেৱ বিদ্যানিকেতন বক্সন লাওপানী মই কবিতা কৰিম কবিতাটোৰ নাম হ'ল নতুন সংগীত ৰচক লক্ষ্মীনাথ বেজবৰুৱা আমি অসমীয়া নহওঁ দুখীয়া কিহৰ দুখীয়া হ'ম সকলো আছে সকলো আছিল বহুতো নলগম শংকৰে দিলে বিশুদ্ধ ধৰম লাখিত বাহুৰ বন সতী জয়মতীয়ে সতীত্বতে যে অসমীয়াই সৰল বাদক দবা বাদক শংখ বাদক মৃদং ফুল অসম আকৌ উন্নতি পথত জয় আই অসমবোৰ নমস্কাৰ নমস্কাৰ মই এটা কবিতা আবৃত্তি কৰিম মৌমাখিবোৰে কাম কৰি ফুৰে ফলে ফুলে উৰি ফুলৰ ৰস খাই গাই গুণগুণ ভু ভু কৰি উৰি থাকে পৰি খুন্দা খাই হয় গুণ सेवा हम करें दिन डेवलप का सहारा पास कर रहे हैं भाई नमस्कार একেবারে ভুল নাই আছে যদি আঠাকে চিৰা দিদি ভাল পায় দৌৰমুখ নালাগে গাখীৰৰ খৰ পালে খিজুৰীৰ গুণ লিখি লৈ আনি পালে নাই যদি মাধুকৰ জাহাজী কলকে আৰু একো নালাগে এই শব্দৰ তাত নমস্কাৰ चलो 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 नए खाब बोल Thank you.
বন্ধুরা কেমন লাগলো ভিডিওটা দেখে প্লিজ কমেন্ট করে জানিও। আর যদি ভালো লাগে লাইক কমেন্ট শেয়ার চট করে দিও। আর চ্যানেলে যদি নতুন এসে থাকো তাহলে আমার চ্যানেলটাকে এখনই সাবস্ক্রাইব করে নাও। তাহলে আজকের মতন সবাইকে জানাই টাটা, দেখা হচ্ছে নতুন আরো একটি ভিডিওতে।